इतिमध्ये आरक्षीये एजनक आटक करिछे মাদ্রাসার পরীক্ষার প্রশ্ন কাকত ফাদিল করা আজিজুল হকক ইতিমধ্যে আটক করেছে আরক্ষী। ধুবুরীর গৌরীপুরর হাই মাদ্রাসার প্রশ্ন কাকত ফাদিল করা এজনক আটক করেছে আজিজুল হক নামৰ এজনক আটক করেছে আরক্ষী। এই মুহূর্ত জানিব পৰা গৈছে আজিজুল হকক আটক করেছে আরক্ষী। পরীক্ষা আরম্ভ হওয়ার পূর্বেই প্রশ্ন কাকত ফাদিল করে দিছিল আজিজুল হকে। মাদ্রাসাখনৰ সদস্য আজিজুল হক বুলি জানিব পৰা গৈছে। ধুবুৰী জিলা উপায়ুক্তই আৰম্ভ কৰিছে উপযুক্ত তদন্ত। এই মুহূৰ্তত অসমৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে লৈ আহিছো ভয়ংকৰ খবৰ। পৰীক্ষাৰ কিছু সময় পূৰ্বে এই আজিজুল হক নামৰ ব্যক্তিজনে মোবাইলৰ হোৱাটছআপে ভাইৰাল কৰি দিছিল মেট্ৰিকৰ প্ৰশ্ন কাকত। ইতিমধ্যে ধুবুৰী আৰক্ষীয়ে এই আজিজুল হকক গ্ৰেপ্তাৰ কৰিছে আৰু উপযুক্ত তদন্ত চলাইছে ধুবুৰী আৰক্ষীয়ে।